কলিয়াবৰৰ দুজন বিশেষ ছাত্ৰই এখন অত্যাধুনিক চশমাৰ আৰ্হি প্ৰস্তুত কৰি উলিয়াইছে, যি চশমাই নিশাৰ ভাগত যান বাহন চলোৱা লোকসকলক কিন্তু বিপদৰ পৰা ৰক্ষা কৰিব। আৰু কি চশমা, সেইখন কেনেকুৱা ধৰণৰ ডিজিটেল চশমা তেওঁলোকে প্ৰস্তুত কৰিছে আৰু কেনেধৰণে এইখন প্ৰস্তুত কৰিছে, কি ধৰণে এইখন চশমাই চালকসকলক দুৰ্ঘটনাৰ পৰা ৰক্ষা কৰে, পোনে পোনে তেওঁলোকক জানি মই দেখুৱাম। প্ৰথমে সেই বিশেষ চশমাযোৰ, এইযোৰে হৈছে বিশেষ চশমা, যি চশমাত ইলেক্ট্ৰনিক্স ডিভাইচ, বিভিন্ন ধৰণৰ ডিভাইচ সংযোগ কৰা আছে, যে নিশাৰ ভাগত যিসকল যান বাহন চালকে এই চশমা পিন্ধি যেতিয়া যান বাহন চলাব, যদি তেওঁলোকে চকু বন্ধ কৰি দিয়ে বা টোপনি যায়, 3 ছেকেণ্ডৰ পিছতে ইয়াত লাইট জ্বলিব, এক শব্দ দিব, যাতে চালকজন সাৰ পাই যায়। আৰু যি চশমা এখন প্ৰস্তুত কৰি উলিয়াইছে, যি আৰ্হি প্ৰস্তুত কৰি, সেই দুজন ছাত্ৰ আমাৰ লগতে আছে। তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম কৌশিক নগী। কেনেকৈ প্ৰস্তুত কৰিলে এখন? এইখন মানে আমাৰ ঘৰৰ ওচৰত এবাৰ এক্সিডেণ্ট হৈছিলে, তাত এজন মানুহৰ মৃত্যু হৈছিলে ৰাতি এনেকৈ গাড়ীত হৈ যোৱাৰ বাবে, আৰু এজন মানুহৰ ভৰিও ভাঙি গৈছিলে। তাৰপিছত মই ভাবিলোঁ যে এনেকুৱা ধৰণৰ বস্তু কিবা প্ৰস্তুত কৰিব পাৰি নেকি, আৰু তেনেকুৱা মই ইণ্টাৰনেটত চালোঁ। তেতিয়া মই গম পালোঁ যে এনেকুৱা ধৰণৰ বস্তু আছে, কিন্তু আগৰবাৰ যোনকেইটা বস্তু মানে প্ৰস্তুত কৰা হৈছিলে তাত বহুতো ধৰণৰ মানে প্ৰব্লেমছ আছিলে। যেনে আগৰবাৰত কি কৰা হৈছিলে, আগৰবাৰত আৰ্ডুইনো উনো ইউজ কৰিছিলে, যোনটো বহুত বেছি ডাঙৰ হয়, হেভি হৈ যায় আৰু তাত প্ৰগ্ৰাম কৰাটো অকণমান টান হৈ যায়। কিন্তু এবাৰ আমি ইউজ কৰিছোঁ আৰ্ডুইনো উনো, লগতে সৰুও হয় সেইটো, আৰু সৰু সৰু জেগাত লাগিও যায় আৰু এনাৰ্জিও কম কনজিউম কৰে। আগৰবাৰ তাত ইউজ কৰিছিলে 9 ভল্টৰ বেটাৰী, এটা 9 ভল্টৰ বেটাৰী বহুত বেছি হেভি হৈ যায়, তাৰ লগতে তাক ৰিচাৰ্জ কৰিব নোৱাৰি আৰু জগাও বেছিকৈ লৈ আছে। তো যিখন চশমা প্ৰস্তুত কৰিছে, এই চশমাখনে কেনেদৰে কাম কৰিব, কোন কেতিয়া কাম কৰিব, নিশা কৰিব নে দিনত কৰিব, কেনেকৈ কাম কৰিব? এইটো ৰাতি কাম কৰিব, কিয়নো যেতিয়া ৰাতি মানে ইয়াত আমি আই আৰ চেঞ্চাৰ ইউজ কৰিছোঁ, যোনটো আই আৰ চেঞ্চাৰে এটা আপতন ৰশ্মি এৰি দিয়ে, যোনটো খালী চকুৱে দেখিব নোৱাৰি, কিন্তু এইটো আমাৰ চকুৰ মণিত নালাগে, আমাৰ চকুৰ আগলৈকেহে লাগে। তাৰপিছত যেতিয়া আমাৰ চকু পতাটো সেইটো ৰশ্মি লাগি যাব, তেতিয়া সেই ৰশ্মিটো আকৌ ৰিফ্লেক্ট হৈ আহি যাব আৰু সেইটোৱে আমাৰ আই আৰ চেঞ্চাৰে ডিটেক্ট কৰি ল'ব। আৰু তাৰপিছত এটা ছিগনেল আমাৰ আৰ্ডুইনোলৈ পঠিয়াই দিব, আৰু আমাৰ আৰ্ডুইনোই আমি এনেকৈ প্ৰগ্ৰাম লিখি ৰাখিছোঁ যে আৰ্ডুইনোৰ পিন নম্বৰ 12ত এটা বাজাৰ কানেক্ট আছে আৰু সেই বাজাৰত পাৱাৰ দি দিব লাগে 3 ছেকেণ্ড পিছত। ত' সেই 3 ছেকেণ্ড পিছত পাৱাৰ দি দিব আৰু এটা বিপ চাউণ্ড কৰি উঠিব। হয়, ৰিচাৰ্জেবল বেটাৰী, কিয় এইটো 7 ঘণ্টামান কাম কৰিব। আৰু এজন ছাত্ৰ আছে যি এই প্ৰজেক্ট প্ৰস্তুত কৰিছে, তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী শশাংক দাস। তোমালোক দুইজনে মিলি এখন প্ৰস্তুত কৰিছা, কেনেকৈ চিন্তা মনলৈ আহিল, কেনেকৈ কৰিলা? মানে মই বহুতো বাতৰি চাইছোঁ যে ৰাতি ট্ৰাক ড্ৰাইভাৰসকল হৈ যোৱাৰ বাবে দুৰ্ঘটনা হয়, তাৰ বাবে মই আৰু ই ভাবিলোঁ যে কিবা এটা বনাব পাৰি নেকি, এনেকুৱা যে ট্ৰাক ড্ৰাইভাৰসকলক মানে যান বাহন দুৰ্ঘটনাৰ পৰা মানে ৰক্ষা কৰিব পাৰি নেকি, এনেকুৱা ভাবিলোঁ। আৰু তেতিয়া আমি দুজনে মানে বহুতো মানে গুগল ইণ্টাৰনেটত আমি চালোঁ যে এনেকুৱা ডিভাইচ আছে, কিন্তু মানে সেইটো বহুত দাম আৰু বহুত মানে ওজন মানে বহুত বেলেগ টাইপৰ আছিলে। তো আমি এইটো সৰু কৰি দিছোঁ, দামটো কমাই দিছোঁ, বস্তুকেইটাও মানে সৰু সৰু লগাইছোঁ যাতে ৱেইটটো কম হয়। মানে ড্ৰাইভাৰজনে এইটো ইমান ভাৰী বস্তুটো লগাই ৰখাটোতো ই নহ'ব, তাৰ বাবে আমি এইটো ৱেইটটো কমাই দিছোঁ, বাজেটটো কমাই দিছোঁ। এজন বেলেগৰ গাড়ী চলোৱা ড্ৰাইভাৰে আগৰ যোনটো বনাইছিলে সেইটো 3000 মান পৰে, তো 3000 মান এজন ড্ৰাইভাৰে মানে খৰ্চ কৰিব নুখুজিব, এইখনত 700 মানহে খৰ্চ হৈছে, মানে ড্ৰাইভাৰৰ মানে কিনাৰ উপযোগীকৈ বনাইছোঁ। যি বস্তু তোমালোকে কৰিছে প্ৰজেক্ট, ক'ৰবাত প্ৰদৰ্শন কৰিছেনে? হয়, প্ৰজেক্ট প্ৰদৰ্শন কৰিছোঁ। আমি আগতে আমাৰ স্কুলতে হোৱা আৰ্যভট্ট বিজ্ঞান মেলাতো আমি এইটো প্ৰদৰ্শন কৰিছোঁ আৰু সামগ্ৰী ড্ৰাইভটো আমি এইটো প্ৰদৰ্শন কৰিছিলোঁ। নিশ্চয়কৈ মিছা হাইস্কুল, যি মিছা হাইস্কুলৰ দুজনকৈ ছাত্ৰ, দশমমান শ্ৰেণীৰ ছাত্ৰ, এই ছাত্ৰ দুজনে এই যি বিশেষ চশমা প্ৰস্তুত কৰি উলিয়াইছে, যি চশমা হয়তো পৰৱৰ্তী সময়ত পূৰ্ণতাভাৱে যদি নিৰ্মাণ কৰা হয় পূৰ্ণভাৱে, তে বহুতো লোকৰ সহায়ক হ'ব, কিয়নো নিশাৰ ভাগত যিসকলে যান বাহন চালকে নিশাৰ ভাগত যাত্ৰা কৰে, তেওঁলোকে এই চশমাৰে নিজকে সুৰক্ষিত কৰিব, যিহেতু চশমা পিন্ধি যেনেকৈ যান বাহন চলালে বহুতো দুৰ্ঘটনাৰ পৰা ৰক্ষা কৰিব। আৰু এই যি বিদ্যালয় আছে, বিদ্যালয়ৰ বিজ্ঞান শিক্ষকো আমাৰ লগত আছে, এই কেনেকৈ প্ৰস্তুত কৰিলে, ক'ৰ পৰা চিন্তা চৰ্চা আহিলে? মানে চিন্তা চৰ্চাখিনি ক'বলৈ গ'লে ছাত্ৰ দুজনৰ ফালৰ পৰাই আহিছিলে, আমি স্কুলৰ ফালৰ পৰা আৰু লগতে আমাৰ যি আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰ আছে, আমি সেই কেন্দ্ৰৰ ফালৰ পৰা আমি তেখেতসকলক গাইড কৰাৰ ব্যৱস্থা কৰিছোঁ আৰু তেখেতসকলে নিজাববীয়া চিন্তা চৰ্চাৰে এইটো তেখেতসকলে কামখিনি আগবঢ়াই লৈ গৈছে।
আমি আশা করছো যাতে এই চশমাযোরে অকল ড্রাইভারসকলকেই নহয় রাতি কাম করে থাকা যি আমার উদ্যোগ সমূহ আছে উদ্যোগ সমূহতো রাতি নিয়োজিত শ্রমিক সকলের টোপনি আহে তেখেত সকলো এজোর চশমা ব্যবহার করলে তেনে সৰু সুৰা যি দুর্ঘটনা হয় সেই দুর্ঘটনার পৰা রক্ষা কৰিব পাৰিব বুলি আমি আশা কৰিছো। প্রদর্শন প্রদর্শন মানে আমার এইখন প্রথমতে আমার যে ব্লক লেভেল হয় আর্যভট্ট তাতে আমি প্রদর্শন করেছিলাম, প্রথম পুরস্কার পাবলে সক্ষম হয়েছিল। আর লাস্টলি আমার বাল বৈজ্ঞানিক আবিষ্কার অভিযানের আন্ডারত যে ডিস্ট্রিক্ট লেভেল প্রোগ্রাম হয়েছিল তাতো তেখেত সকলে প্রথম পুরস্কার দখল করবলে সক্ষম হয়েছে। নেক্সট এটু স্টেট লেভেলের কারণে আমার সিলেকশন নমিনেটেড হয়েছে, হয়তো এটু স্টেট লেভেলত আমার আগস্ট মাহত অনুষ্ঠিত হব, আমি তাতো এই যোর চশমা আমি প্রদর্শন করার ব্যবস্থা করাম। নিশ্চয়ই এই দুগৰাকী ছাত্র যে চশমা প্রস্তুত করে উলিয়াইছে, চশমা বিশেষ চশমাখানে কিন্তু ভবিষ্যতে বহু লোকের কামত আহিব আর এই চশমা হয়তো বহু লোকক দুর্ঘটনার রক্ষা করব। আর এই যে চশমা বিশেষ চশমা প্রস্তুত করেছে করার পিছত এই যে ছাত্র ছাত্রী ছাত্র দুজনের যে সৃষ্টিরাজি এই সৃষ্টি কিন্তু সকলে প্রশংসা করেছে, আর এটা কলিয়াবত চর্চিত হয়েছে এই ছাত্র দুজনের কর্ম।